নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, অসমীয়া শিক্ষামূলক ইউটিউব চেনেল ডাপুন আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আমি আজি আপোনালোকৰ আগত পুনৰ এটা নতুন চাকৰি খবৰ লৈ আহিছোঁ। আসাম ইউনিভাৰ্চিটিত 2019 বৰ্ষৰ বাবে বিভিন্ন পদ খালী হৈছে। পদসমূহ হৈছে ৰিচাৰ্চ এছ'চিয়েট, ৰিচাৰ্চ এছিষ্টেণ্ট আৰু ফিল্ড ইনভেষ্টিগেটৰ। ইয়াৰ বাবে সৰ্বমুঠ 10টা পদ আছে আৰু ইয়াত ৱাক ইন ইণ্টাৰভিউ অনুষ্ঠিত হ'ব। ইয়াৰ বাবে আপুনি অনলাইন বা অফলাইন যোগে এপ্লাই কৰাৰ প্ৰয়োজন নাই। ইয়াৰ বাবে আপুনি যিটো ডেট দি দিছে তেওঁলোকে ইণ্টাৰভিউ ডেট, সেইদিনাখন আপোনাৰ বায়'ডাটা বা চিভিৰ সৈতে আপুনি আপোনাৰ প্ৰয়োজনীয় নথি পত্ৰসমূহ লৈ পেলাই পোনে পোনে ইণ্টাৰভিউ দিবলৈ যাব পাৰিব। ইয়াৰ বাবে লাষ্ট ডেট অৰ্থাৎ ইণ্টাৰভিউ ডেট দিছে 10/1/2019, অৰ্থাৎ 10 জানুৱাৰী 2019 তাৰিখে ইণ্টাৰভিউ অনুষ্ঠিত হ'ব। প্ৰথম যিটো পদ আছে, এইটো হৈছে ৰিচাৰ্চ এছ'চিয়েট। ইয়াৰ বাবে নম্বৰ পোষ্ট 2টা। এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াৰ বাবে শিক্ষাগত অৰ্হতা এম এ পাছ হ'ব লাগিব, 55% মিনিমাম মাৰ্কছৰ সৈতে, আৰু লগতে NET চাৰ্টিফিকেট লাগিব আৰু MPhil অথবা PhD হ'ব লাগিব। ইয়াৰ বাবে দৰমহা নিৰিখ 20,000 টকাকৈ প্ৰতিমাহে পাব, ফিক্স পে হ'ব এইটো। দ্বিতীয় যিটো পদ আছে, এইটো হৈছে ৰিচাৰ্চ এছিষ্টেণ্ট। ইয়াৰ বাবে নম্বৰ পোষ্ট 4টা। এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াৰ বাবে এম এ পাছ হ'ব লাগিব, 55% নম্বৰৰ সৈতে, লগতে MPhil অথবা PhD ডিগ্ৰী থাকিব লাগিব। আৰু ইয়াৰ বাবে দৰমহা 15,000 টকাকৈ পাব প্ৰতিমাহে, ফিক্স পে এইটো পূৰ্বৰ দৰে। তৃতীয় যিটো পদ আছে, এইটো হৈছে ফিল্ড ইনভেষ্টিগেটৰ। ইয়াৰ বাবে নম্বৰ পোষ্ট 4টা। এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াৰ বাবে এম এ হ'ব লাগিব, 55% মাৰ্কছৰ সৈতে, দৰমহা নিৰিখ ইয়াৰ বাবে 12,000 টকাকৈ প্ৰতিমাহে পাব। হাউ টু এপ্লাই কৰিবলৈ এপ্লাই কৰিব, আপুনি ইয়াৰ বাবে অনলাইন বা অফলাইন যোগে এপ্লাই কৰাৰ প্ৰয়োজন নাই। আমি পূৰ্বতে কৈ দিছিলোঁ যে আপুনি ইয়াৰ বাবে 10 জানুৱাৰী 2019 তাৰিখে যি ইণ্টাৰভিউ অনুষ্ঠিত হ'ব তালৈ পোনে পোনে যাব পাৰিব। ইণ্টাৰভিউটো পুৰা পুৱা 11:30 বজাৰ পৰা অনুষ্ঠিত হ'ব। ইণ্টাৰভিউ স্থান হৈছে ডিপাৰ্টমেণ্ট অফ ইংলিছ, আসাম ইউনিভাৰ্চিটি, শিলচৰ। ইয়াৰ বাবে তেওঁলোকে এটা ইমেইল আইডি আৰু কিছু মোবাইল নম্বৰ দিছে, দুটা সেইকেইটা কৈ দিছোঁ। ইমেইল আইডিটো হৈছে aucng.icssr@gmail.com আৰু মোবাইল নম্বৰকেইটা হৈছে, প্ৰথম নম্বৰটো হৈছে 8638489425 আৰু দ্বিতীয় নম্বৰটো হৈছে 9435172416। এই ইমেইল আইডিটো আৰু মোবাইল নম্বৰটোতো আমি ডেছক্ৰিপশ্যনত দি দিম, তাৰপৰা গৈ পেলাই আপুনি চাই ল'ব পাৰিব এই নম্বৰকেইটা। আৰু তেওঁলোকে যিটো অফিচিয়েল এডভাৰটাইজমেণ্ট বা কৰিছিল, সেই এডভাৰটাইজমেণ্টটো লিংকৰ ভিতৰত ডেছক্ৰিপশ্যনত দি দিম, তাৰপৰা গৈ পেলাই আপুনি এই পদসমূহৰ বিষয়ে ভালদৰে জানিব পাৰিব। এইখিনিতে আপোনালোক জনাওঁ যে, পুনৰবাৰ জনাওঁ যে, ইণ্টাৰভিউলৈ যোৱাৰ সময়ত আপুনি আপোনাৰ প্ৰয়োজনীয় নথি পত্ৰসমূহৰ লগতে যিসমূহ আপোনাৰ অৰিজিনেল ডকুমেণ্টছ আছে সেইসমূহ লৈ যাব, লগতে এই অৰিজিনেল ডকুমেণ্টছসমূহৰ একো একোটা জেৰক্স কৰি পেলাই বা ফটোকপি কৰি পেলাই লৈ যাব, আৰু লগতে এখন বায়'ডাটা বা চিভি নিবলৈ নাপাহৰিব, আৰু ৰিচেণ্ট কালাৰ পাছপোৰ্ট চাইজ ফটো লৈ যাব 3 কপি, প্ৰয়োজন হ'ব পাৰে। ইয়াত উল্লেখ কৰা নাই যদিও আমি কৈ দিছোঁ, 3 কপি ফটো লৈ যাব আপোনাৰ প্ৰয়োজন হ'ব পাৰে। ইয়াৰ বাবে মুঠ পদ আছে 10টা, আৰু ইয়াৰ পুনৰবাৰ কৈছোঁ যে, ইয়াৰ বাবে আপুনি অনলাইন বা অফলাইন যোগে এপ্লাই কৰাৰ প্ৰয়োজন নাই। কেৱল 10 জানুৱাৰী 2019 তাৰিখে যি ইণ্টাৰভিউ অনুষ্ঠিত হ'ব পুৱা 11:30 বজাৰ পৰা, সেই ইণ্টাৰভিউলৈ আপুনি আপোনাৰ প্ৰয়োজনীয় নথি পত্ৰসমূহ লৈ পেলাই গ'লেই হ'ল। তেন্তে প্ৰিয় বন্ধু বান্ধৱীসকল, আজিলৈ এই ভিডিঅ'টো ইমানেই। ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে এনেধৰণৰ ভিডিঅ'সমূহ চাই থাকিবৰ বাবে আমাৰ ইউটিউব চেনেলটোক ছাবস্ক্ৰাইব কৰি লওক। ধন্যবাদ। জয় অসম।